জীৱনত সুখী থকাৰ ছিক্ৰেট কি জানে? কাৰো কথা কেতিয়াও গাত নলগাব। আপোনাৰ পিছত মানুহে বাজে কথা কয় এই তিনিটা কাৰণত। প্ৰথম, যেতিয়া তেওঁলোকে আপোনাৰ স্থানত পাব নোৱাৰে। দ্বিতীয়, আপোনাৰ যি আছে তেওঁলোকৰ সেইবোৰ নাই। তৃতীয়, তেওঁলোক আপোনাৰ দৰে হ'ব বিচাৰে কিন্তু হ'ব নোৱাৰে। পৃথিৱীৰ নিয়মসমূহ বহুত অদ্ভুত। যাৰ টকা আছে তেওঁৰ মন নাই, আৰু যাৰ মন আছে তেওঁৰ টকা নাই। যদি জীৱনৰ প্ৰয়োজনত নিজকে সলনি কৰিব লগা হয় তেনেহ'লে সেইটোকে কৰক। হয়তো অলপ কষ্ট হ'ব, তথাপিও যিজনে আপোনাৰ মূল্য নুবুজে তেওঁৰ বাবে অপেক্ষা কৰি নাথাকিব। এটা বাঘে ৰক্তৰ গোন্ধ পালে যিমান হিংসুক হয়, এজন মানুহে টকাৰ গোন্ধ পালে তাতোতকৈ হাজাৰ গুণ বেছি হিংসুক হয়। যিসকলে বেছি কথা কয় তেওঁলোকৰ মাজত ভেজাল কম থাকে, কিন্তু তেওঁলোক ভেজালত পৰে বেছিকৈ। বৃষ্টিৰ সময়ত সকলো পক্ষীয়ে ক'ৰবাত নহয় ক'ৰবাত আশ্ৰয় লয়, কিন্তু ইগলে মেঘৰ ওপৰত উৰি বৃষ্টিক এৰি যায়। সেয়ে বৃষ্টি অহাৰ আগতে সকলো ছেফটি লৈ ৰাখক, বিপদৰ বৃষ্টিয়ে যাতে আপোনাক চুবই নোৱাৰে। জীৱনত আগুৱাই যোৱা ৰাস্তাটো নিজে তৈয়াৰ কৰি লওক, তাত আন কোনোবাই আপোনাক সাহাৰ্য নিদিয়ে। আচলতে বাস্তৱ জীৱনটো সঁচাই বৰ কঠিন। অতিৰিক্ত কাকো বিশ্বাস নকৰিব, অতিৰিক্ত কাকো ভাল নাপাব, অতিৰিক্ত কাৰো ওপৰত বেছি আশা নকৰিব, কাৰণ এই অতিৰিক্ত শব্দটোৱে আপোনাক এদিন বহুত কষ্ট দিব। কেৱল এজনক অন্ধৰ দৰে ভাল পাই যাওক, কেতিয়াও পৰাজিত নহ'ব, কেতিয়াও বিশ্বাসঘাত নাপাব, কেতিয়াও প্ৰতাৰিত নহ'ব, আৰু তেওঁ হৈছে আপোনাৰ সৃষ্টিকৰ্তা, আপোনাৰ ভগৱান। মানুহ হেৰাই গ'লে বিচাৰি পোৱা যায়, কিন্তু সলনি হৈ গ'লে তেওঁক আগৰ দৰে আৰু ঘূৰাই পোৱা নাযায়। সকলোতকৈ বেয়া লাগে তেতিয়া যেতিয়া আপোন কোনোবা পথভ্ৰষ্ট হৈ যায়, কিন্তু ইচ্ছা থকাৰ স্বত্তেও তেওঁক সঠিক পথত ঘূৰাই আনিব পৰা নাযায়। য'ত আপোনাৰ কোনো গুৰুত্ব নাই, য'ত আপোনাৰ কথাৰ কোনো মূল্য নাই, তাত যোৱাটো বন্ধ কৰক। সেইটো কাৰোবাৰ ঘৰেই হওক বা কাৰোবাৰ মন। কাৰোবাক কন্দুৱাই কোনোদিনেই সুখী হ'ব পৰা নাযায়। কাৰোবাক ঠগি কোনোদিনেই ভালকৈ থাকিব পৰা নাযায়, কাৰণ মানুহে যেনেকুৱা কৰ্ম কৰে ঠিক তেনেকুৱাই ফল পাব। সকলো বন্ধু কাষত নাথাকে, কিছুমান বন্ধু সুযোগ ল'বলৈ কাষত আহে। সকলো বন্ধু কেতিয়াও আপোন নহয়, কিছুমান বন্ধু বিশ্বাসঘাতকতাৰ মুখা পিন্ধি থাকে। যিটো ভালপোৱাত মানসিক শান্তি নাই, সেই ভালপোৱাৰ পৰা বিচ্ছেদি ভাল। বুদ্ধিমান মানুহে কেতিয়াও প্ৰতিশোধ নলয়, তেওঁলোকে সঠিক সময়ৰ বাবে অপেক্ষা কৰে, আৰু তেওঁলোকে কি কৰিছে সেইটো তেওঁলোকে ভালকৈয়ে জানে। মান্যতা দিয়াটো ভাল, কিন্তু সিমানখিনি যিমানখিনিত নিজৰো মানহানি নহয়। সন্মান কৰা ভাল, কিন্তু সিমানখিনিয়ে যিমানখিনিত নিজৰো সন্মান অটুট থাকে। আৰু গুৰুত্ব দিয়াটোও ভাল, কিন্তু সিমানখিনিত যিমানখিনিত নিজৰ যোগ্যতা সৰু হৈ নাযায়। মনে মনে থকা মানুহবোৰক কেতিয়াও দুৰ্বল বুলি নাভাবিব। তেওঁলোকে মনে মনে থাকে কাৰণ তেওঁলোকে ভদ্ৰতা জানে, আৰু এইটো এটা হৈছে পাৰিবাৰিক শিক্ষা। বেইমানী মানুহে কেতিয়াও নাকান্দে, আৰু স্বাৰ্থপৰ মানুহে কোনো স্মৃতিয়ে ধৰি নাৰাখে। মন ভালে থাকিলে সকলো ভাল লাগে, আৰু মনটো বেয়া থাকিলে ভালপোৱাটো বেয়া লাগে, আৰু এইটোৱে হৈছে প্ৰকৃতিৰ নিয়ম। সেয়ে সাধ্য অনুসৰি চেষ্টা কৰিব মনটো ভালে ৰখাৰ। সৃষ্টিকৰ্তাৰ সান্নিধ্যই মানুহৰ মন ভাল কৰে। সেয়ে যিমান পাৰে ভগৱানক স্মৰণ কৰক, মন ভাল হৈ থাকিব। যিজন মানুহ অলপতে বেছি সুখী হয়, তেওঁ কিন্তু সামান্য আঘাততে বহুত কষ্টও পায়। আমি তেওঁৰ ওপৰতে বেছি খং দেখাওঁ যাক আমি বেছি ভাল পাওঁ। সেয়ে কোনোবাই যদি আপোনাৰ ওপৰত অভিমান কৰে বা খং কৰে, তেওঁৰ ওপৰত উল্টাই খং নকৰিব, কাৰণ আপোনাৰ প্ৰতি তেওঁ ভাল পোৱাৰ এটা অনুভূতি আছে বুলিয়েই হয়তো আপোনাৰ ওপৰত খং কৰিছে। কিছুমান মানুহে এজন নিৰ্দিষ্ট মানুহক পোৱাৰ বাবে প্ৰাৰ্থনাও কৰিছিলে, অথচ জীৱনৰ পৰিস্থিতি এনেকুৱা হৈ পৰে সেই মানুহজন এতিয়া তেওঁক পাহৰি যোৱাৰ বাবেহে প্ৰাৰ্থনা কৰে। যিমানেই আপোন মানুহ নহওক কিয়, কাৰো ওচৰত মূল্যহীন হোৱাৰ আগতে নিজকে আঁতৰাই ৰখাটোৱে বুদ্ধিমানৰ কাম। এজন বেয়া ছাত্ৰই এজন দক্ষ শিক্ষকৰ পৰা যি শিকিব পাৰে, তাতোতকৈও এজন ভাল ছাত্ৰই এজন বেয়া শিক্ষকৰ পৰা বহুগুণেই বেছি শিকিব পাৰে। সেয়ে শিক্ষক ডাঙৰ কথা নহয়,
আপোনাৰ শিকাৰ ক্ষমতা বা ইচ্ছা কিমান সেইটোহে ডাঙৰ কথা। যিসকল মানুহে আপোনাক ক'ব আপুনি নোৱাৰে, আপুনি নোৱাৰিব, তেওঁলোকে সম্ভৱতঃ সেইসকল মানুহ যিসকলে ভয় কৰে। এইটো ভাবি যে আপুনি পাৰিবই, চেষ্টা চলাই যাওক, ভগৱানৰ ওপৰত ভৰসা ৰাখক।